हेलो एवरीवन, ভালনে সকলোৰে ইণ্ডিয়ান পলিটি ইন আসামিজ এই সিরিজটোৰ লেকচাৰ নম্বৰ 57 লৈ আপোনালোকক স্বাগতম জনাইছো। সো আপোনালোকে যেহেতু জানে যে আমি ইণ্ডিয়ান পলিটি এম লক্ষ্মীকান্ত এই কিতাপখন ডিসকাস কৰি আছো আৰু আজি আমি এই কিতাপখনৰ চ্যাপ্টাৰ নম্বৰ 14 যিটো সেন্টাৰ ষ্টেট ৰিলেচনছ এটো ভালকৈ ডিসকাস কৰিম। সো এই চ্যাপ্টাৰটোৰ আজি আমি পার্ট 4 ডিসকাস কৰিম। সো ইয়াৰ আগতে জিমানবুৰ ভিডিও আমি ডিসকাছ করা হয়ে গেছে, প্রত্যেকটা ভিডিওর প্লেলিস্ট বনায় মই ডেসক্রিপশন দি দিছো, প্লিজ এখিনি আপোনালোকে ফলো কৰিব, বিকজ যিমানে আমি আগুৱাই গৈ থাকিম আগৰ যিমানবোৰ ভিডিওর মই বহুত ডিটেইলছত ডিসকাশন করা হয়ে গেছে, তার রেফারেন্স দিম আৰু আপোনালোকে আগৰ ভিডিওবিলাক চালে এই ভিডিওবিলাক খুব ইন্টারেস্টিং পাব আৰু পলিটিটো পঢ়ি খুব ভাল পাব। সো ভিডিওটো চোৱাৰ আগতে প্লিজ চ্যানেলটো সাবস্ক্রাইব কৰি দিয়ক যাতে এনেকুৱা ধৰণৰ ইম্পর্টেন্ট নোটিফিকেশনবিলাক আপোনালোকে পাই থাকে। সো আজি আমি এই যিটো ভিডিঅ'ৰ এডমিনিষ্ট্ৰেটিভ ৰিলেশ্যনছ এইখিনি ডিছকাছ কৰিম। অলৰেডি ইয়াৰ আগতে আমি ইয়াৰ আগৰ ক্লাছটো যদি আপোনালোকে ফলো কৰিছে লেকচাৰ 56 এডমিনিষ্ট্ৰেটিভ ৰিলেশ্যন ষ্টাৰ্ট কৰা হৈ গৈছে। সো আহকচোন আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। সো ইয়াৰ যিটো আগৰ ক্লাছ লেকচাৰ 56 ইয়াত আমি এডমিনিষ্ট্ৰেটিভ ৰিলেশ্যনৰ তিনিটা মেইন ডমেইন যিটো এইকেইটা ডিছকাছ কৰা হৈছিলে, ডিষ্ট্ৰিবিউচন অফ এক্সিকিউটিভ পাৱাৰছ, অব্লিগেশ্যন অফ ষ্টেটছ এণ্ড দ্য চেণ্টাৰ, চেণ্টাৰছ ডাইৰেকশ্যনছ টু দ্য ষ্টেটছ, এই তিনিটা পাৰ্ট আমাৰ ভালকৈ ডিছকাছ কৰা হৈ গৈছে। চ' এই ভিডিঅ'টোত আমি চাৰিটা পাৰ্ট ডিছকাছ কৰিম, মিউচুৱেল ডেলিগেশ্যন অফ ফাংচনছ, কোঅপাৰেশ্যন বিটুইন চেণ্টাৰ এণ্ড ষ্টেটছ, অল ইণ্ডিয়া ছাৰ্ভিচেছ আৰু পাব্লিক ছাৰ্ভিচ কমিশ্যন। য'ত যিহেতু আপোনালোকে অলৰেডি জানে যে আমি এডমিনিষ্ট্ৰেটিভ ৰিলেশ্যন এই যিটো পাৰ্ট হয় তিনিটা থাকে, অলৰেডি আপোনালোকে আগৰ ভিডিঅ'বিলাক যদি চাইছে, এটা হ'ল যিটো লেজিষ্ট্ৰেটিভ ৰিলেশ্যনছ, এডমিনিষ্ট্ৰেটিভ ৰিলেশ্যনছ আৰু ফাইনেন্সিয়েল ৰিলেশ্যনছ। লেজিষ্ট্ৰেটিভ ৰিলেশ্যনছ আমাৰ আগতে ডিছকাছ কৰা হৈ গৈছে, এতিয়া আমি ডিছকাছ কৰি আছোঁ এডমিনিষ্ট্ৰেটিভ ৰিলেশ্যনছ আৰু ইয়াৰ পিছত আমি ফাইনেন্সিয়েল ৰিলেশ্যন ডিছকাছ কৰিম। চ' আমি অলৰেডি তিনিটা যিহেতু ডিছকাছ কৰা হৈছে, ফ'ৰ্থ পইণ্টৰ পৰা আজি ডিছকাছ কৰোঁ। চ' মইতো এজিউম কৰি লৈছোঁ যে লক্ষ্মীকান্তৰ কিতাপখন আপোনালোকে সন্মুখত মেলি লৈ পেলাই পঢ়িবলৈ চেষ্টা কৰিছে। মই ইয়াত যিহেতু ছিক্সথ এডিশ্যন যিটো হয় ছিক্সথ এডিশ্যনৰ কিতাপখন ডিছকাছ কৰিছোঁ, আপোনাৰ ওচৰত যদি ফিফ্থ এডিশ্যনৰ কিতাপখনো থাকে কোনো ধৰণৰ প্ৰব্লেম নাই। মই ছিক্সথ এডিশ্যনত যিখিনি এক্সট্ৰা বস্তু থাকে সেইখিনি ডিছকাছ কৰিম, আপোনালোকে এক্সট্ৰা যিখিনি ফিফ্থ এডিশ্যনত নাই পঢ়ি ল'ব পাৰিব, ইয়াৰ পৰা শিকি ল'ব পাৰিব। চ' ফ'ৰ্থ পইণ্ট যিটো হয় মিউচুৱেল ডেলিগেশ্যন অফ ফাংচনছ, এই নামটো যদি আপোনালোকে ভালকৈ বুজিবলৈ চেষ্টা কৰে, যিকোনো এনেকুৱা টাৰ্মবিলাক যেতিয়া পায় মই এটাই আপোনালোকক ৰিকুৱেষ্ট কৰোঁ, চিধা পঢ়াৰ আগতে অলপ ভাবিবলৈ চেষ্টা কৰিব যে এইটো একচুৱেলি বুজাবলৈনো কি বিচাৰিছে। চ' মিউচুৱেল ডেলিগেশ্যন মানে পাৰস্পৰিক, ইয়াত পাৰস্পৰিক মানে কি বুলি বুজাইছে, যে ফেডাৰেল গভৰ্ণমেণ্ট যিহেতু ভাৰতত আছে, চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্টৰ মাজত মিউচুৱেল ডেলিগেশ্যন মানে ইজনৰ কাম সিজনে মিউচুৱেলি কেনেকৈ কৰিব পাৰে, ডেলিগেশ্যন কেনেকৈ কৰিব পাৰে সেই বিষয়ে কোৱা হৈছে। চ' ইয়াত এটা ভেৰি ভেৰি গ'ল্ডেন লাইন বুলি মই ক'ম লিখা হৈছে, যিটো কোৱা হৈছে লেজিছলেটিভ পাৱাৰছ বিটুইন দ্য চেণ্টাৰ এণ্ড দ্য ষ্টেটছ ইজ ৰিজিড। ইয়াৰ মিনিংটো এইটো যে চেণ্টাৰে যিখিনি বস্তু কনষ্টিটিউশ্যনত কোৱা হৈছে সেইখিনিৰ ওপৰতহে ৰুল বনাব পাৰিব, কিন্তু তাৰমানে চেণ্টাৰৰ যিখিনি চেণ্ট্ৰেলিষ্টত দিয়া আছে সেইখিনিৰ ওপৰতে কৰা হ'ব, আৰু ষ্টেট লিষ্টত যদি বনাবলগীয়া হয় ইয়াৰ কাৰণে বেলেগ বেলেগ প্ৰভিজন আছে। কি কি প্ৰভিজন আছে অলৰেডি আমি ডিছকাছ কৰা হৈ গৈছে। ইয়াত আৰু এটা কথা আহে ষ্টেটৰ লগত, ষ্টেটে এতিয়া চেণ্টাৰৰ গৈ পেলাই কোনো ধৰণৰ নিয়ম নীতি বনাবগৈ নোৱাৰে, আৰু ইয়াৰ লগতে এখন ষ্টেটে চেণ্টাৰক ৰিকুৱেষ্ট কৰিব নোৱাৰে যে আপোনালোকে আমাৰ ওপৰত নিয়ম বনাওক। মিনিমাম দুখন ষ্টেট লাগিব, বেছিও হ'ব পাৰে, তিনিখন পাঁচখন হ'ব পাৰে, মিনিমাম দুখন ষ্টেটে চেণ্টাৰক ৰিকুৱেষ্ট কৰিব লাগিব, তাৰো এটা প্ৰচেছ থাকিব যে আপোনালোকে আমাৰ ওপৰত নিয়ম বনাওক। এতিয়া যদি চেণ্টাৰৰ ওপৰত এই নিয়মখিনি বনাবলৈ ৰিকুৱেষ্ট কৰা হ'ল দুখন ষ্টেটক, চেণ্টাৰে যেতিয়া বিচাৰে তেতিয়াহে কিন্তু এই নিয়মখিনি ৰিপিল কৰা হ'ব, আৰু সেই মুহূৰ্তত ষ্টেটৰ কোনো ইয়াত পাৱাৰ নাথাকে ৰুল বনোৱাৰ। এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট পইণ্ট, এনেকুৱা পইণ্টবিলাক আপোনালোকে প্লিজ মনত ৰাখিবলৈ চেষ্টা কৰক, ভাবিবলৈ চেষ্টা কৰক, আৰু সৰু সৰু লেংগুৱেজত যদি আপোনালোকে বিচাৰে ছেল্ফ নোট বনাওক। ইয়াত এটা কথা মনত ৰাখিব, মই যদিও ইয়াত আপোনালোকৰ বুজিবৰ কাৰণে এটা ছেটিছফেকশ্যনৰ কাৰণে লিখি দিছোঁ, কিন্তু পইণ্টবিলাক আপোনালোকে নিজৰ লেংগুৱেজত যিমান পাৰে সৰুকৈ লিখিবলৈ চেষ্টা কৰক যাতে মনত ৰাখিবলৈ সুবিধা হয়, ৰিভিজনৰ ক্ষেত্ৰত সুবিধা হয়। চ' ইয়াত এটা কথা কোৱা হৈছে যে চাওক
লেজিছলেটিভ ৰিলেচনছ মানে যিখিনি হৈছে নিয়ম বনোৱা পলিচি বনোৱা যিবিলাক ছিষ্টেম আছে সেইবিলাকৰ কথা কোৱা হৈছে আৰু এইবিলাক ইমপ্লিমেণ্ট কৰিবলৈ এক্সিকিউটিভ লাগিব এই এক্সিকিউটিভ ফাংচনছৰ ক্ষেত্ৰত কেতিয়াবা প্ৰব্লেম এটা হৈ যায় প্ৰব্লেমটো কেনেকুৱা ধৰণৰ চেণ্টাৰে কিছুমান নিয়ম বনালে আৰু ষ্টেটক ক'লে যে আপোনালোকে কৰক আৰু এই ক্ষেত্ৰত যদি ষ্টেটৰ পৰা কিছুমান বস্তু ইয়াত হকা বধা আহে ডেডলক টাইপৰ চিটুৱেশ্যন হয় মানে গাড়ীখন এফালেও নাযাব সিফালেও নাযাব চ' এনেকুৱা এটা চিটুৱেশ্যন যাতে নহওক এনেকুৱা এটা ডেডলক নহওক সেইটো কাৰণে আমাৰ কনষ্টিটিউশ্যনত এনেকুৱা কিছুমান প্ৰভিজন দিয়া হৈছে যিবিলাকৰ থ্ৰুৱেদি এক্সিকিউটিভ ফাংচনছবিলাক পৰস্পৰৰ মাজত ডেলিগেট কৰিব পাৰি ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইয়াত এক্সিকিউটিভ ফাংচনছৰ বিষয়ে কোৱা হৈছে লেজিছলেটিভ ফাংচনছৰ বিষয়ে কোৱা হোৱা নাই মনত ৰাখিব এই পইণ্টটো যাতে কনফিউজন নহয় বিকজ এটা কথা মনত ৰাখিব পলিটি আপোনালোকে চিধা চিধি যদি পঢ়ি গৈ থাকে এইবিলাক বুজি পালেও পাহৰি গৈ থাকিব খুটি নাতি মাৰি প্ৰত্যেকটো বস্তু যদি পঢ়িবলৈ চেষ্টা কৰে আৰু যদি অকণমান লাগিছে ট্ৰিকি হয় ইয়াত প্ৰত্যেকটো বস্তুৱে মই ডিছকাছ কৰিছোঁ আপোনালোকে নিজৰ লেংগুৱেজত নোট বনাই বা কিতাপখনতো আণ্ডাৰলাইন যদি কৰি যায় নেক্সট টাইম ৰিভিজনৰ ক্ষেত্ৰত বহুত হেল্প হ'ব আপোনাৰ চ' ইয়াত কি কৈছে এটা খুব ধুনীয়া এটা ইণ্টাৰ গভৰ্ণমেণ্টেল ডেলিগেশ্যনৰ কথা কোৱা হৈছে যাতে এক্সিকিউটিভ ফাংচনছবিলাক ইমপ্লিমেণ্ট কৰিব পাৰি যাতে ৰিজিডিটি নহওক আৰু ডেডলক টাইপৰ চিটুৱেশ্যন নহওক চ' প্ৰথম পইণ্ট ইয়াত কিটো কৈছে ইয়াত ডেলিগেট কোনে কৰিব প্ৰথমতে প্ৰেচিডেণ্টে ডেলিগেট কৰিব কেনেকৈ ডেলিগেট কৰিব যে ষ্টেট গভৰ্ণমেণ্টৰ ইয়াত কনচেণ্ট ল'ব আৰু ষ্টেট গভৰ্ণমেণ্টৰ কনচেণ্ট লৈ পেলাই প্ৰেচিডেণ্টে কি কৰিব পাৰে কিছুমান চেণ্টাৰৰ এক্সিকিউটিভ ফাংচনছ ষ্টেটক ক'ব পাৰে যে আপোনালোকে পাৰফৰ্ম কৰক তাৰ বাবে প্ৰেচিডেণ্টে ষ্টেট গভৰ্ণমেণ্টৰ কনচেণ্ট ল'ব লাগিব ছেইম বস্তু আছে ছেইম বস্তু কেনেকুৱা হয় ইয়াত ষ্টেট গভৰ্ণমেণ্টে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কনচেণ্ট ল'ব আৰু কনচেণ্ট লৈ পেলাই কি কৰিব ষ্টেট গভৰ্ণমেণ্টে চেণ্ট্ৰেল গভৰ্ণমেণ্টক নিজৰ কিছুমান ফাংচনছ ক'ব পাৰে যে আপোনালোকে এইখিনি ফাংচনছখিনি ইমপ্লিমেণ্ট কৰক এইখিনি আপোনালোকে কাম কৰি যাওক ইয়াত কিন্তু কিছুমান কণ্ডিশ্যন আহি পৰে এই কণ্ডিশ্যনবিলাক বিৰাট ইম্পৰ্টেণ্ট যে এই এতিয়া ছিষ্টেম যিটো ক'লে যে চেণ্টাৰে এতিয়া থ্ৰু প্ৰেচিডেণ্ট এই ক্ষেত্ৰত প্ৰেচিডেণ্ট এজন ডেলিগেট হৈ গ'ল ষ্টেট গভৰ্ণমেণ্টৰ পাৰ্মিশ্যন ল'ব লাগিব প্ৰেচিডেণ্টে আৰু ষ্টেট গভৰ্ণমেণ্টে কি কৰিব লাগিব এইখিনি ক্ষেত্ৰত আপোনাৰ যিজন চেণ্ট্ৰেল গভৰ্ণমেণ্ট আছে তাৰ পৰা কনচেণ্ট লৈ পেলাই নিজৰ এক্সিকিউটিভ যিখিনি ফাংচনছ আছে সেইখিনি এণ্ট্ৰাষ্ট কৰিব পাৰে যাতে কাম কৰিব পাৰে এতিয়া এই কণ্ডিশ্যনবিলাকৰ ক্ষেত্ৰত কেনেকুৱা কিছুমান কণ্ডিশ্যন আহি পৰে যে চেণ্টাৰে পাৰ্লিমেণ্টে এইখিনি ক্ষেত্ৰত কি কৰিব পাৰে যেতিয়া কনচেণ্ট ষ্টেটৰ ল'ব লাগিব কিছুমান প্ৰভিজন দিব পাৰে কিছুমান কণ্ডিশ্যন দিব পাৰে কিন্তু এই কণ্ডিশ্যনবিলাক যেতিয়া দিব এইবিলাক কিন্তু তেতিয়া পাৰ্লিয়ামেণ্টেহে দিব পাৰিব ইয়াত প্ৰেচিডেণ্টৰ কথা নাহি পৰে যেতিয়া ডেলিগেশ্যন হৈ যায় তাত কি হয় পাৰ্লিয়ামেণ্টে কিছুমান ইউনিয়ন লিষ্ট বা এনেকুৱা ধৰণৰ কিছুমান লিষ্ট আছে কনফাৰিং পাৱাৰ যিবিলাক ইম্প'জ কৰিব চেণ্টাৰে ষ্টেটৰ ওপৰত সেইখিনি পাৱাৰ কিন্তু পাৰ্লিয়ামেণ্টৰ ওপৰত আছে এতিয়া পাৰ্লিয়ামেণ্টে এনেকুৱা কিছুমান কণ্ডিশ্যন দিব পাৰে যে আপোনালোকে এখন ষ্টেটত চাপ'জ বোলে মহাৰাষ্ট্ৰ ষ্টেটক ক'লে যে এইখিনি আমি এক্সিকিউটিভ ফাংচন আপোনালোকৰ ওপৰত কৈছোঁ যে আপোনালোকে পাৰফৰ্ম কৰক কিন্তু তেতিয়াহে পাৰফৰ্ম কৰিব পাৰিব যেতিয়া কোনো প্ৰেচিডেণ্ট ৰুল লাগি নাথাকে এনেকুৱা ধৰণৰ কিছুমান কণ্ডিশ্যন দিব পাৰে যে এনেকুৱা ধৰণৰ ৰুল যদি আকৌ ষ্টাৰ্ট হৈ যায় আমি কিন্তু আমাৰ যিটো কণ্ডিশ্যন আমি দিছোঁ সেইটো উভতাই ল'ব পাৰোঁ এনেকুৱা ধৰণৰ কিছুমান কণ্ডিশ্যন দিব পাৰে কিন্তু ছেইম কণ্ডিশ্যন কিন্তু ষ্টেটে নোৱাৰে পাৰ্লিয়ামেণ্টক দিব ষ্টেট গভৰ্ণমেণ্টে এইটো ক'ব নোৱাৰে যে আপোনালোকে যদি এইটো কণ্ডিশ্যন ফুলফিল নকৰে আমি উভতাই লৈ ল'ম এইটো কিন্তু ষ্টেট গভৰ্ণমেণ্টে কৰিব নোৱাৰে মানে ইয়াৰ যিটো ৰিভাৰ্চেবলটো পচিবল নহয় সেইটো কথা কৈ দিয়া হৈছে চ' ইয়াত কি কোৱা হৈছে যে মিউচুৱেল ডিষ্ট্ৰিবিউশ্যন অফ পাৱাৰ এক্সিকিউটিভ পাৱাৰ চেণ্টাৰেও ষ্টেটক দিব পাৰে আৰু ষ্টেটেও চেণ্টাৰক দিব পাৰে কণ্ডিশ্যনকেইটা কি কি কোনে কোনে দিব পাৰে ডেলিগেট অলৰেডি মই ডিছকাছ কৰিছোঁ চ' এই ক্ষেত্ৰত কি হ'ব পাৰে কিছুমান এগ্ৰিমেণ্টো হ'ব পাৰে আৰু লেজিছলেচাৰো হ'ব পাৰে চ' চেণ্টাৰে কি কৰিব পাৰে দুইটা ফ'ল' কৰিব পাৰে এগ্ৰিমেণ্টো কৰিব পাৰে আৰু লেজিছলেচাৰো কৰিব পাৰে কিন্তু ষ্টেটে এই ক্ষেত্ৰত নিয়ম বনাই দিব নোৱাৰে ষ্টেটে এই ক্ষেত্ৰত অকল এগ্ৰিমেণ্ট কৰিব লাগিব আৰু ষ্টেটৰ এইখিনি সময়ত এইখিনি ক্ষেত্ৰত কি হয় লিমিটেশ্যনছবোৰ খুব ধুনীয়াকৈ দেখিবলৈ পোৱা যায় তো মেইনলি ইয়াত ইউনিয়ন গভৰ্ণমেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্টক ইয়াত বেছি পাৱাৰফুল দিয়া গৈছে নেক্সট পইণ্ট যিটো হয় কোঅপাৰেশ্যন বিটুইন চেণ্টাৰ এণ্ড ষ্টেটছ চ' কনষ্টিটিউশ্যনে কি কৰিছে কিছুমান চিকিউৰিটি ৰিলেটেড হওক বা কোঅৰ্ডিনেশ্যনটো বঢ়াবৰ কাৰণে চেণ্টাৰ আৰু ষ্টেটৰ মাজত কিছুমান
ইয়াত প্ৰভিজন দিছে প্ৰভিজন চাৰিটা মেইন পইণ্ট ইয়াত লিখা হৈছে যে পাৰ্লিয়ামেণ্টে বহুত ক্ষেত্ৰত দেখিবলৈ পোৱা যায় ইণ্টাৰ ষ্টেট ৰিভাৰ ডিছপিউট হওক ৰিভাৰৰ ক্ষেত্ৰত নৰ্মদা হৈ লওক লাগিলে কৃষ্ণা কাবেৰী এনেকুৱা ধৰণৰ ডিছপিউটছ প্ৰায় আপোনালোকে শুনি থাকিবলৈ পায় ডেমছ ৰিলেটেড প্ৰব্লেম চ' পাৰ্লিয়ামেণ্টে এইখিনি সময়ত কি কৰিব পাৰে বেলেগ বেলেগ ধৰণৰ ৰিভাৰ বৰ্ড কিছুমান বা ৰিভাৰ অথৰিটি ষ্টাৰ্ট কৰি দিব পাৰে চ' এই ৰিভাৰ অথৰিটি বেলেগ বেলেগ মেম্বাৰ চেয়াৰমেন তেওঁলোকে ডিচাইড কৰি দিব এই ৰিভাৰ বৰ্ডবিলাকে যিবিলাক চাপ'জ এতিয়া বোলে অন্ধ্ৰপ্ৰদেশ তামিলনাডু আৰু কেৰেলাৰ মাজত ষ্টাৰ্ট কৰি দিলে কিবা এখন পাৰ্টিকুলাৰ নদীৰ ক্ষেত্ৰত এই ৰিভাৰ বৰ্ডে যিখিনি ক'ব সেইখিনি কিন্তু পালন কৰিব লাগিব এনেকুৱা ধৰণৰ কিছুমান নিয়ম বনাই দিব পাৰে ছেকেণ্ড পইণ্ট যিটো কোৱা হৈছে ইণ্টাৰ ষ্টেট কাউঞ্চিল ইণ্টাৰ ষ্টেট কাউঞ্চিল যিটো আৰ্টিকল 263 ভিতৰত আহে আমি নেক্সট চেপ্টাৰত ভালকৈ ডিছকাছ কৰিম চ' এইখিনি ক্ষেত্ৰত কি হয় প্ৰেচিডেণ্টে ইণ্টাৰ ষ্টেট কাউঞ্চিলটো এষ্টাব্লিছ কৰিব পাৰে যাতে ইয়াত চেণ্টাৰ আৰু ষ্টেট বা দুখন ষ্টেটৰ মাজৰ ইয়াৰ যিখিনি ইণ্টাৰনেল বস্তুখিনি সেইখিনি ইয়াত কমন ইণ্টাৰেষ্ট যিখিনি আছে সেইখিনি ডিছকাছ কৰিব পৰা যায় তাৰ ছেটআপ কৰিব পৰা যায় চ' ইণ্টাৰ ষ্টেট কাউঞ্চিল যিটো আছে এইখিনি যিটো চাকৰিয়া কমিশ্যনৰ ৰিপৰ্ট মতে একচুৱেলি ইম্প'জ কৰা হৈছিলে আৰু 1990ত এইটো এপ্লিকেবল হৈছিলে থাৰ্ড পইণ্ট যিটো কোৱা হৈছে যে যিকোনো ধৰণৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট হওক বা ষ্টেট গভৰ্ণমেণ্টে যিকোনো ধৰণৰ পাব্লিক এক্ট হওক ৰেকৰ্ড হওক জুডিচিয়েল প্ৰচিডিং স্পেচিয়েলি চেণ্ট্ৰেল গভৰ্ণমেণ্টে যদি কৰিছে সেইখিনি ফুল ফেইথ আৰু ক্ৰেডিট দিব লাগিব থ্ৰু আউট দ্য টেৰিটৰী অফ ইণ্ডিয়া মানে কাইলৈ যদি চেণ্ট্ৰেল গভৰ্ণমেণ্টে এখন এক্ট বনাইছে কিছুমান পাব্লিক ৰেকৰ্ড বা জুডিচিয়েল প্ৰচিডিংছ আছে থ্ৰু আউট দ্য টেৰিটৰী সেইটো ইম্প'জ হ'ব কোনো এখন ৰাজ্যই এইটো ক'ব নোৱাৰে যে আমি নকৰোঁ বুলি নকৰিবলৈ হ'লে কি হ'ব ইয়াত আৰ্টিকল 365ৰ হিচাপত প্ৰেচিডেণ্ট ৰুল কিন্তু ইম্প'জ হৈ যাব পাৰে এনেকুৱা ক্ষেত্ৰত ইম্প'জ হৈ যাব পাৰে কিন্তু কিছুমান ক্ষেত্ৰত ষ্টেটে লেট বা কিছুমান ষ্টেটে সোনকালেও কৰিব পাৰে সেইটো ক্ষেত্ৰত কোনো নিয়ম নাই চ' এইবিলাক বস্তু বহুত ইম্পৰ্টেণ্ট আৰু চাবলৈ গ'লে খুবেই ইণ্টাৰেষ্টিং হয় যদি আপোনালোকে ভালকৈ বুজি পাইছে শিকিব পাৰে যিমানে আমি আগুৱাই গৈ থাকিম চাব আপোনালোকে প্ৰত্যেকটো মই কৈ যোৱা কথা কামত দিব আৰু তাৰপিছতো যদি আপোনালোকে কিতাপখন ৰিভাইজ কৰিলে আপোনালোকৰ কোনো কনফিউজনে নাথাকে আৰু যিকোনো ধৰণৰ আপোনালোকৰ কনফিউজন যদি থাকে মোৰ লগত শ্বেয়াৰ কৰিব পাৰে কণ্টেক্ট কৰিব পাৰে মই ডেফিনেটলি চেষ্টা কৰিম কনফিউজনবোৰ দূৰ কৰিবলৈ ফোর্থ পইণ্ট যিটো কৈছে যে পাৰ্লিয়ামেণ্টে যিকোনো এখন এপ্ৰপ্ৰিয়েট অথৰিটিৰ থ্ৰুৱেদি যিকোনো ধৰণৰ ইণ্টাৰ ষ্টেট ফ্ৰীডম অফ ট্ৰেড বা কমাৰ্চ বা ইণ্টাৰকোৰ্চ যিখিনি আমাৰ একচুৱেলি পাৰ্ট 12 অফ দ্য কনষ্টিটিউশ্যনত মেনশ্যন হৈছে যিখিনি ইণ্টাৰ ষ্টেট ৰিলেশ্যনছ তাত খুব ধুনীয়াকৈ এইখিনি মেনশ্যন কৰা হৈছে চ' পাৰ্লিয়ামেণ্টে তেনেকুৱা ধৰণৰ এপ্ৰপ্ৰিয়েট অথৰিটি এপইণ্ট কৰিব পাৰে ছয় নম্বৰ পইণ্ট ইয়াত যিটো কৈছে অল ইণ্ডিয়া ছাৰ্ভিচেছ এটা হৈছে যিখিনি চেণ্ট্ৰেল গভৰ্ণমেণ্টে কণ্ডাক্ট কৰে সেইখিনি চেণ্ট্ৰেল ছাৰ্ভিচেছ এটা হৈছে যিখিনি ষ্টেট গভৰ্ণমেণ্টে কৰে সেইখিনি ষ্টেট ছাৰ্ভিচেছ ইয়াৰ উপৰিও এনেকুৱা কিছুমান ছাৰ্ভিছ আছে যিবিলাক একচুৱেলি চেণ্টাৰ আৰু ষ্টেট দুইটাতে কৰিব পাৰি কিন্তু সেইটো একচুৱেলি ইমপ্লিমেণ্ট কৰা হয় চেণ্টাৰৰ থ্ৰুৱেদি যেনেকৈ হ'ল IAS হৈ গ'ল IPS হৈ গ'ল IFS এইবিলাক ধৰণৰ হৈছে এইবিলাক অল ইণ্ডিয়া ছাৰ্ভিচেছ ইয়াত অল ইণ্ডিয়া ছাৰ্ভিচেছ বুলি কেলে কোৱা হয় যে যিকোনো এজন IPS বা IFS বা IAS হয় তেওঁ চেণ্টাৰতে কাম কৰক বা ষ্টেটতে কাম কৰক তেওঁলোকে সদায় টপ পজিশ্যন অকুপাই কৰি থাকে চ' সেইটো কাৰণে সেই ডিমাণ্ডবিলাক অল ইণ্ডিয়া ছাৰ্ভিচেছৰ বেছি হয় চ' মেইনলি ইয়াত এতিয়া আমি যদি দেখিবলৈ যাওঁ ইয়াত এই যিটো IAS IPS IFS এইকেইটা অল ইণ্ডিয়া ছাৰ্ভিচেছ এই কথাখিনি ইয়াত ৰখা হয় মেইন বস্তুটো এইটো একচুৱেলি জইণ্টলি কণ্ট্ৰল কৰা হয় চেণ্টাৰ আৰু ষ্টেটৰ জৰিয়তে আল্টিমেট কণ্ট্ৰল ইয়াত ষ্টেট গভৰ্ণমেণ্টৰ ওচৰত নাথাকে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ওচৰত থাকে কিন্তু ইমিডিয়েট কণ্ট্ৰলটো কাৰ ওচৰত থাকে ষ্টেট গভৰ্ণমেণ্টৰ ওচৰত চ' প্ৰথমতে আমি যদি চাবলৈ যাওঁ 1947ত একচুৱেলি কি হয় যিটো ইণ্ডিয়ান চিভিল ছাৰ্ভিচ ICS সেইটো একচুৱেলি নামটো বদলাই দিয়া হ'ল IAS কৰি দিয়া হ'ল আৰু ইণ্ডিয়ান পুলিচ এই নামটো বদলাই IPS কৰা হ'ল 1966ত ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিচ এই বস্তুটো ইম্প'জ কৰা হ'ল ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইয়াতে এটা কথা আহি পৰে আৰ্টিকল 312 আৰ্টিকল 312 মানে কি হয় যে পাৰ্লিয়ামেণ্টে নিউ অল ইণ্ডিয়া ছাৰ্ভিচ এইটো ক্ৰিয়েট কৰিব পাৰে কাৰ হিচাপত ক্ৰিয়েট কৰিব পাৰে ৰাজ্যসভাই যদি কিবা ৰিজলিউশ্যন পাছ কৰে চাওক এটা কথা ৰাজ্যসভাৰ ওচৰত দুটা স্পেচিয়েল পাৱাৰ আছে যিটো লোকসভাৰ ওচৰত নাই ৰাজ্যসভাই পাৰ্লিয়ামেণ্টক এইটো কৰিব পাৰে ৰিজলিউশ্যন দি পেলাই যে যিকোনো ধৰণৰ অল ইণ্ডিয়া ছাৰ্ভিচ ক্ৰিয়েট কৰিব পাৰে আৰু দ্বিতীয়তে ৰাজ্যসভাই পাৰ্লিয়ামেণ্টক এইটো ক'ব পাৰে যে যিখিনি ষ্টেট লিষ্টত যিখিনি নিয়ম আছে সেইখিনি পাৰ্লিয়ামেণ্টে কৰিব পাৰে কিন্তু তাৰ বাবে 2/3 মেজৰিটি ইয়াত লাগিব মানে প্ৰেজেণ্ট এণ্ড ভোটিং মেজৰিটি হ'লে সেইটো এপ্লিকেবল হৈ যাব
আগৰ ক্লাছটোত মই এইখিনি বিষয়ে ভালকৈ ডিছকাছ কৰি আহিছোঁ। চ' ডেফিনেটলি আপোনালোকে এইটো ভাবিছে যে যিটো অল ইণ্ডিয়া ছাৰ্ভিচত কিয় মানে প্ৰিফাৰেঞ্চ দিয়া হৈছে, ইয়াৰ কিছুমান কাৰণ একচুৱেলি মেনশ্যন কৰা হৈছে। যে প্ৰথম কাৰণ যিটো কিতাপত লিখা আছে যে এইখিনি এটা হাই ষ্টেণ্ডাৰ্ড অফ এডমিনিষ্ট্ৰেশ্যন চেণ্টাৰ আৰু ষ্টেট দুয়োটাতে মেইনটেইন কৰাত সহায় কৰে। ছেকেণ্ড পইণ্ট যিটো কোৱা হৈছে, ছেকেণ্ড পইণ্টটো এইখিনিয়ে ইউনিফৰ্মিটি অফ এডমিনিষ্ট্ৰেটিভ ছিষ্টেম থ্ৰু আউট দ্য কাণ্ট্ৰি মেইনটেইন কৰাত সহায় কৰে। থাৰ্ড পইণ্ট ইয়াত যিটো কোৱা হৈছে যে ফেচিলিটেট লিয়াইচন, মানে ইয়াত যিটো এটা সমিল মিল ভাৱধাৰা প্ৰত্যেকখন দেশৰ ৰাজ্য চৰি প্ৰত্যেকখন ৰাজ্যৰ লগত ইখন ৰাজ্যৰ হ'ব পাৰে, ইয়াত কোঅপাৰেশ্যন হ'ব, কোঅৰ্ডিনেশ্যন হ'ব, জইণ্ট একশ্যন ইছ্যুজ এইবিলাক হয়। আৰু ডক্টৰ বি আৰ আম্বেদকাৰেও এইটো ফেভাৰতে যথেষ্টখিনি কথা কৈ গৈছে, আপোনালোকে পঢ়ি চাব পাৰে এইখিনি বস্তু, খুবেই কথাখিনি তেওঁ ইম্পৰ্টেণ্ট হয় যিখিনি কৈ গৈছে তেওঁ, যে ইণ্ডিয়ান ফেডাৰেশ্যন থ্ৰু আউট এ ডুৱেল পলিটি, এটা ডুৱেল ছাৰ্ভিচ থাকে, ইয়াত এটা এক্সেপশ্যন, এক্সেপশ্যন এইটোৱে যে ইট ইজ ৰেকগনাইজ, যিটো কিতাপত লিখা আছে, ডেট ইন এভৰি কাণ্ট্ৰি দেয়াৰ আৰ চাৰ্টেইন পষ্ট ইন ইটছ এডমিনিষ্ট্ৰেটিভ ছেটআপ হুইচ মাই বি কল ষ্ট্ৰেটেজিক ফ্ৰম দ্য পইণ্ট অফ ভিউ অফ মেইনটেইনিং দ্য ষ্টেণ্ডাৰ্ড অফ এডমিনিষ্ট্ৰেশ্যন। যিখিনি কথা মই ইয়াত পঢ়ি দিলোঁ সেইখিনি কথাও যদি আপোনালোকে পঢ়ি চাই খুব ধুনীয়াকৈ বুজি পাব। আৰু ইয়াত এটা কথা মনত ৰাখিব, যেতিয়া অল ইণ্ডিয়া ছাৰ্ভিচেছ কৰা হৈছে এইখিনি অল ইণ্ডিয়া বেচিছ যদি কৰা হ'ব, ফ্ৰম কমন পইণ্ট কোৱালিফিকেশ্যনছ পইণ্ট অফ ভিউ, ইউনিফৰ্ম স্কেল অফ পে, ইউনিফৰ্ম নাম্বাৰ্ছ অফ ইয়াত পোষ্ট, যিখিনি ষ্ট্ৰেটেজিক পোষ্ট থ্ৰু আউট দ্য ইউনিয়ন ইয়াত ইমপ্লিমেণ্ট কৰা হ'ব। চ' অল ইণ্ডিয়া ছাৰ্ভিচেছ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। সৰু সৰু ফেক্সুৱেল প্ৰশ্ন ইয়াত সুধিব পৰা যায় যে যিটো ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিচ কেতিয়ানো ষ্টাৰ্ট কৰা হৈছিলে, অলৰেডি মই ইয়াত কৈ গ'লোঁ, বাৰু আপোনালোকে মোক কমেণ্ট বক্সত পাৰিলে লিখি দিয়কচোন যে ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিচ কোনটো চনত ইমপ্লিমেণ্ট কৰা হৈছিলে, ষ্টাৰ্ট কৰা হৈছিলে। ফ'ৰ্থ পইণ্ট যিটো হৈছে পাব্লিক ছাৰ্ভিচ কমিশ্যন, যিহেতু বহুত ল'ৰা ছোৱালীয়ে আমাৰ প্ৰিপেৰেশ্যন কৰি আছে ইয়াত, চ' পাব্লিক ছাৰ্ভিচ কমিশ্যনতো মেনশ্যন কৰা হৈছে কিছুমান পইণ্ট, যে পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ ষ্টেটৰ যিটো হয় যে আপোনালোকে এ পি এছ চি দি আছে, ইয়াৰ চেয়াৰমেন আৰু মেম্বাৰসকলক এই যিটো পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ যিকোনো ষ্টেটৰ কোনে এপইণ্ট কৰে, গভৰ্ণৰে এপইণ্ট কৰে ষ্টেটখনৰ, কিন্তু এইটো ৰিমুভ কৰাৰ পাৱাৰটো কিন্তু কেৱল প্ৰেচিডেণ্টৰ ওচৰত থাকে। পাৰ্লিয়ামেণ্টে, এইখিনি পাৰ্লিয়ামেণ্ট মনত ৰাখিব দেই, এই পাৰ্লিয়ামেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কথা কোৱা নাই, পাৰ্লিয়ামেণ্টৰ ওচৰত এইটো পাৱাৰ আছে যে জইণ্ট ষ্টেট পাব্লিক ছাৰ্ভিচ কমিশ্যন গঠন কৰিব পাৰে। তাৰমানে দুখন ৰাজ্যৰ যিটো পাব্লিক ছাৰ্ভিচ কমিশ্যন মিলাই পেলাই এটা জইণ্ট ষ্টেট পাব্লিক ছাৰ্ভিচ কমিশ্যন গঠন কৰিব পাৰে যেতিয়া ষ্টেট লেজিছলেচাৰে ৰিকুৱেষ্ট কৰে। আৰু ইয়াৰ মেম্বাৰ আৰু চেয়াৰমেনসকলক কোনে এপইণ্ট কৰিব, প্ৰেচিডেণ্টে এপইণ্ট কৰিব, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। এতিয়া থাৰ্ড পইণ্ট যিটো কৈছে যে কোনোবা এখন ষ্টেটে ষ্টেট গভৰ্ণৰে, কোনোবা এখন ষ্টেটৰ ষ্টেট গভৰ্ণৰে প্ৰেচিডেণ্টৰ এপ্ৰুভেল লৈ পেলাই ইউ পি এছ চি মানে ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যনক যদি ৰিকুৱেষ্ট কৰে যে আপোনালোকে আমাৰ যিবোৰ নীড আছে সেইবোৰ ফুলফিল কৰি দিয়ক, ইয়াৰ নীডখিনি প্লিজ কমপ্লিট কৰক, তেতিয়া তেনেকুৱা ধৰণৰ এখন বৰ্ড গঠন কৰি দিব পাৰে। চাওক ইয়াত কিছুমান বস্তু খুব মন দিব, পাৰ্লিয়ামেণ্ট কোৱা হৈছে নে চেণ্ট্ৰেল গভৰ্ণমেণ্ট কোৱা হৈছে, এইখিনি মন দিব, কোনে ৰিকুৱেষ্ট কৰিব, ষ্টেট লেজিছলেচাৰে ৰিকুৱেষ্ট কৰিব নে গভৰ্ণৰে ৰিকুৱেষ্ট কৰিব, আৰু যদি গভৰ্ণৰে ৰিকুৱেষ্ট কৰিব ইয়াত প্ৰেচিডেণ্টৰ এপ্ৰুভেল লাগিব নেকি, এইবোৰ বহুত সৰু সৰু পইণ্ট, আপোনালোকে একে লাইনতে পঢ়ি নাযাব, পইণ্টখিনি আপোনালোকে ব্লক ডায়েগ্ৰাম বা নিজৰ হিচাপত আণ্ডাৰলাইন কৰিও ৰাখি থ'ব পাৰে। এইবিলাকৰ ওপৰতে খুটি নাটি মাৰি প্ৰশ্ন সোধা যায় আৰু কি হৈ যায়, ইমানেই আমি এনেকুৱা বস্তু আগলৈ পাই গৈ থাকিম, নিজৰে আপোনালোকৰ কনফিউজন লাগিব যে একচুৱেলি কোনটো হয় ইয়াৰে। চ' এইবিলাক পইণ্ট প্ৰথম কথা খুব ভালকৈ ক্লিয়াৰ কৰক, চেণ্ট্ৰেল গভৰ্ণমেণ্ট হয় নে পাৰ্লিয়ামেণ্ট হয়, ষ্টেট লেজিছলেচাৰ হয় নে গভৰ্ণৰ হয়, প্ৰেচিডেণ্টৰ এপ্ৰুভেল লাগিব নে নালাগে, এই পইণ্টবোৰ ক্লিয়াৰ কৰি ৰাখিব, সেইটো ৰিকুৱেষ্ট কৰিছোঁ। নেক্সট ইয়াত ষ্টেটে, আচ্ছা মই এই পইণ্টটো এক্সপ্লেইন কৰি দিওঁ, পইণ্টটো মানে কেনেকুৱা, ষ্টেটে চাপ'জ এক্সাম পাতিবলৈ তেওঁলোকৰ অসুবিধা হৈছে, বহুত ধৰণৰ ইয়াত টেকনিকেল কাম বা বহুত ধৰণৰ প্ৰব্লেমৰ কাৰণে, তেতিয়া কি হয় ইয়াৰ যিজন গভৰ্ণৰ আছে ইউ পি এছ চিক ৰিকুৱেষ্ট কৰিব পাৰে বাই দ্য এপ্ৰুভেল অফ প্ৰেচিডেণ্ট যে আমাৰ এইখিনি প্ৰব্লেম হৈছে, এইখিনি প্লিজ আপোনালোকে হেল্প কৰক, তেতিয়া হেল্প কৰি দিব। এই ক্ষেত্ৰত পাৰ্লিমেণ্টৰ কথা আহি পৰা নাই, কিন্তু ইয়াত ইউ পি এছ চি কথা কোৱা হৈছে। চ' ইউ পি এছ চিয়ে ষ্টেটক বহুত ক্ষেত্ৰত বিভিন্ন ধৰণৰ স্কিমছ হওক বা বিভিন্ন ধৰণৰ টেকনিকেলি বা জইণ্ট ৰিক্ৰুটমেণ্ট এইবিলাকৰ ক্ষেত্ৰত বিভিন্ন ধৰণে সহায় কৰে, য'ত স্পেচিয়েল কোৱালিফিকেশ্যন লাগে,
এতিয়া ধৰি লওক এনেকুৱা কিছুমান পোষ্ট আছে য'ত পেটেণ্ট ৰাইট এক্সাম এনেকুৱা ক্ষেত্ৰত কি হয় ষ্টেট লেজিছলেচাৰ বা ষ্টেটৰ যিখিনি পাব্লিক ছাৰ্ভিচ কমিশ্যন তেওঁলোকৰ ওচৰত ইমান টেকনিকেলি এডভান্স ছিষ্টেমটো নাই গতিকে তেওঁলোকে ইউ পি এছ চিক ৰিকুৱেষ্ট কৰিব পাৰে যে এইখিনি কাৰণে যিটো ছিষ্টেম আছে ৰিক্ৰুটমেণ্টৰ আপোনালোকে গঠন কৰক তেতিয়া ইউ পি এছ চি সেইটো হিচাপত ষ্টেটক এছিষ্ট কৰিব চ' এইটো হৈছে সাত নম্বৰ পইণ্ট নেক্সট আমি আঠ ন দহ এঘাৰ এই চাৰিটা পইণ্ট আছে ইণ্টিগ্ৰেটেড জুডিচিয়েল ছিষ্টেম ৰিলেশ্যন ডিউৰিং দ্য ইমাৰ্জেঞ্চিজ আডাৰ প্ৰভিজনছ আৰু এক্সট্ৰা কনষ্টিটিউচনেল ডিভাইচেছ এইখিনি বস্তু আমি খুটিনাতি মাৰি ডিছকাছ কৰিম চ' আশা কৰিছোঁ এইখিনিৰ পৰা আপোনালোকৰ বহুতখিনি লাভ হৈছে বিকজ চাওক এইখিনি প্ৰত্যেকটো বস্তু খুটিনাতি মাৰি জানি ৰিচাৰ্চ কৰি ভালকৈ প্ৰেজেণ্ট কৰোঁতে যথেষ্ট কষ্ট হয় চ' আপোনালোকৰ মৰম আৰু আশীৰ্বাদ যদি আমি পাওঁ আমাৰো কষ্ট কৰি ভাল লাগে ভিউজ বহুত কম হৈ থাকে কেতিয়াবা অলপ মটিভেট কৰিব প্লিজ যিমান পাৰে শ্বেয়াৰ কৰক ভিডিঅ'টো আৰু আপোনালোকৰ কিবা যদি ডাউট থাকে চেষ্টা কৰিম আমি সেইবিলাক ক্লিয়াৰ কৰিবলৈ আৰু যিকোনো ধৰণৰ আপোনালোকৰ মডিফিকেশ্যনৰ কাৰণে ৰেকমেণ্ডেশ্যন বা এডভাইচ আমি সাধ্য অনুসৰি মানি ল'বলৈ চেষ্টা কৰিম চ' আজি এইটোৰ বাবে ইমানেই প্লিজ যিমান পাৰে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব চ' নেক্সট ক্লাছত আকৌ লগ পাম টেক কেয়াৰ থেংক ইউ এণ্ড জয় হিন্দ